মোৰ যেটো লাগিছে যে যোৱাবাৰ বুঠৰ কথা মই নাজানো চেক কৰি লৈ লব ভূপেন বৰা যেটো পঞ্চায়ত তাতে তেওঁ হাৰিছে গতি হেমতে তেওঁ ষ্টেট পৰ্যায় নেতা হেমতে তেওঁ নিয়মতে সভাপতি থাকিব নালাগে কিন্তু মই সেই জিলাৰ এজন বিধায়ক হিচাপে বা অমীয় ভূঞা তাৰ এজন বিধায়ক হিচাপে আমি এনচিয়'ৰ কৰিম যে অহাবাৰ তেওঁৰ বুথটোত তেওঁ হাৰিব আৰু সভাপতি তেওঁ ত্যাগ কৰিব কংগ্ৰেছৰ বস্তুটো আপুনি সেইটো আপুনি এটা ডাইনামিক পাৰ্টিৰ ক্ষেত্ৰত সেইটো হয় বিজেপিত আজিৰ দিনত কংগ্ৰেছৰ অৱস্থা কেনেকুৱা মই আপোনাক কৈ আছোঁ যে তেওঁলোকে যাক চবতকৈ ডাঙৰ লিডাৰ বুলি ভাবে ৰাহুল গান্ধী ডাঙৰে তেওঁ যোৱাবাৰ লোকসভা ইলেকশ্যন হাৰিছে তাৰপিছতো ডাঙৰ লিডাৰে এতিয়া আপুনি যদি ভাবে বোলে মল্লিকাৰ্জুন খাৰ্গে মল্লিকাৰ্জুন খাৰ্গে যোৱাবাৰ ইলেকশ্যন হাৰিছে হাৰি ৰাজ্যসভাৰ এম পি হৈছে বেকডোৰেদি তেওঁ কংগ্ৰেছৰ সভাপতি তাৰমানে কংগ্ৰেছ দলত আচলতে ইলেকশ্যন হাৰা মানুহবিলাকৰ আৰু যদি ব্লু ব্লাডেড হয় আৰু সেই গান্ধী পৰিয়ালৰ আশীৰ্বাদ থাকে তেতিয়া যিকোনো পদবী পাব পাৰে এইবিলাক ভূপেন বৰাই এই কথাবিলাক কৈছে আৰু তিনি তাৰিখেওতো কিবা উৎসৱ কৰিব নেকি বিজয় মানে কংগ্ৰেছৰ এতিয়া চাওক গ্ৰাউণ্ডততো মই লেটা দেখা নাই মই মোৰ এটা মোৰ সৰু মানুহ হ'লেও এটা সমষ্টিৰ বিধায়ক হিচাপে মোৰ সমষ্টিত মই ক'তো কংগ্ৰেছ দেখা নাই মাজতে এটা প্ৰগ্ৰেম কৰিছে 300 মানুহ দি গোটেই জিলাভিত্তিক আৰু এটা প্ৰগ্ৰেম জইনিং কৰিছে 138 মানুহ তাতে ভূপেন বৰা আৰু ঘাটুৱাৰ ডাঙৰীয়া সন্নিৱিষ্ট হৈ আছে গতিকে গ্ৰাউণ্ডত নাই কাৰণে এনেকুৱা কথা কোৱা নোকোৱাটো এফেক্ট একো নাই নহয় কিন্তু কংগ্ৰেছটো লিডাৰসকলে চলে কংগ্ৰেছ পাৰ্টিটো চলে ৰাজীৱ ভৱনৰ পৰা বা টেনজন পথৰ পৰা গতিকে তেওঁলোকে টিভিৰ কেমেৰাৰ আগত টক শ্ব'ত বুম গীটাৰ আগত এনেকুৱা মন্তব্য দি থাকে মানুহক এণ্টাৰটেইন কৰিবলৈ মোৰ হিচাপততো আশা পাতি ভাল হ'ব মই ইমান মইনো কেনেকৈ জানো আপোনালোকে আদাৰ বেপাৰীক জাহাজক হ'ব সুধি থাকে মোতকৈ ডাঙৰ ভূপেন বৰাই চাওক যাৰ বস্তুটো এনেকুৱা নহয় আমি হ'লেও পাবলগীয়াও আছে আমাৰ হেৰুৱাবলগীয়াও আছে কাৰণ আমি ছিৰিয়াছ মানুহ আমাৰ দলটো তেনেকুৱা এতিয়া ভূপেন বৰা পাবলগীয়া কি আছে হেৰুৱাবলগীয়া কি আছে বা কংগ্ৰেছ পাৰ্টি পাবলগীয়া কি আছে হেৰুৱাবলগীয়া যি মানুহৰ পাবলগীয়াও নাথাকে হেৰুৱাবলগীয়া নাথাকে তেওঁলোকে যিকোনো কথা ক'ব পাৰে আমিতো নোৱাৰোঁ নহয় যিকোনো কথা ক'ব পাৰে এতিয়া ভূপেন বৰা এই মিউনিচিপালিটি ইলেকশ্যনত কি কৈছিলে যে 58টা চিট জিকিম বুলি দুটাত অলপ গণ্ডগোল হৈ আছে কিন্তু সেই ভূপেন বৰা খাতা খুলিব পাৰিলে নেকি মিউনিচিপালিটি ইলেকশ্যনত গতিকে এনেকুৱা ধৰণৰ কথা কৈ থকাটো যে বাই ইলেকশ্যনত কি কৈছিলে আমাৰ থাউৰা আৰু হেৰি মৰিয়নীৰ ক্ষেত্ৰত কৈছিলে নে নাই মাজুলীৰ ক্ষেত্ৰত বাই ইলেকশ্যনত কি কৈছিলে কিন্তু ভূপেন বৰাহঁতৰ নিচিনা মানুহ আচলতে হেৰুৱাবলগীয়া একো নাথাকে পাবলগীয়া একো নাথাকে বা তেওঁৰ দলটোৰ এতিয়া পাবলগীয়া একো নাই হেৰুৱাবলগীয়া অলৰেডি এক্সপায়াৰী ডেট পাৰ হৈ গৈছে গতিকে তেনেকুৱা দলৰ নেতাই যদি বুমকেইটাৰ আগত লম্ফ জম্ফ নকৰে ক'ত কৰিব তেওঁলোকেতো পাব্লিকৰ ওচৰত ডিছকানেক্টেড পাব্লিকৰ ওচৰতো লম্ফ জম্ফ কৰিব নোৱাৰে বা এনেকুৱাতো নহয় যে ক'ৰবাত ৰেলী এখন কৰি 10,000 মানুহ গোট খাইছে তাত ভূপেন বৰাই একটা বক্তব্য ৰাখি নিজৰ মতামতটো প্ৰকাশ কৰিছে যিহেতু আপোনালোকে অলপ গুৰুত্ব দিয়ে সেইকাৰণে যিহেতু ডাইৰেক্টলি পাব্লিকৰ লগত নোৱাৰে আপোনালোকৰ মিডিয়াৰ বুমকেইটাৰ আগত এনেকুৱা কিছুমান ষ্টেটমেণ্ট দিয়ে যাতে পাব্লিকলৈকে সেইটো যায় তাৰ বাহিৰে মই একো ছিৰিয়াছলি লোৱা নাই কথা তেওঁৰ কথাটো হ'ল যে ইয়াতহে তেওঁ ৰিজাল্ট কি কৰিলে তেওঁ সভাপতি হোৱাৰ পৰা চাবা কি ৰিজাল্ট কৰিছে তেওঁ সভাপতি হোৱাৰ পৰা যিমানটা কাউঞ্চিলৰ ইলেকশ্যন হ'ল কোনটো জিকিলে মিউনিচিপালিটি ইলেকশ্যন হ'ল কোনটো জিকিলে জি এম চি ইলেকশ্যন হ'ল কোনটো জিকিলে তিনিটা বাই ইলেকশ্যন হ'ল কোনটো জিকিলে তেওঁক উইথ ডাটা ক'ব নোৱাৰে যে চাওক মই ভূপেন বৰা যিদিনাখনৰ পৰা সভাপতিৰ দায়িত্ব লৈছোঁ এই ইলেকশ্যনত আমি ইমান জিকিলোঁ বা ইমান প্ৰতিদ্বন্দ্বিতা দিলোঁ ইমান তুমুল প্ৰতিদ্বন্দ্বিতা হ'ল এনেকৈহে ষ্টেটমেণ্ট দিব এতিয়া আবুল তাবুল বকি থকাটো কোনো একাউণ্টেবল নোহোৱাকৈ সেইটোতো এইটো চেলেপো কথা নহয় এইটো সৰু ল'ৰাৰ কথা নিচিনা এইটো ল'ৰা ধেমালি নহয় নহয় ৰাজনীতিটো ৰাজনীতিত য'ত হিমন্ত বিশ্ব শৰ্মা অসমৰ মুখ্যমন্ত্ৰী তাত এনেকুৱা মানুহ এটা অপজিশ্যনৰ প্ৰেচিডেণ্ট আপোনালোকে যে কোনফালে অপজিশ্যনটো গৈছে আপোনালোকে আজি চবতকৈ ডাঙৰ কথা হৈছে যে আমাৰ কাৰণে দুৰ্ভাগ্য বিজেপিৰ কাৰণে ইমান দুৰ্ভাগ্য অসমত যে আমি অপজিশ্যনৰ ৰোলটো ল'বলগীয়া হৈছে অপজিশ্যনৰ ৰোলটো ল'বলগীয়া হৈছে অপজিশ্যনত কোনো নাই নাই একে নাই বিৰোধীয়ে নাই ভূপেন বৰা কি ষ্টেক হোল্ডাৰে নহয় ৰাহুল গান্ধী ছোনিয়া গান্ধীয়ে পতা প্ৰেচিডেণ্ট এজনে পাব্লিকে পাতিছে নেকি তেওঁক প্ৰেচিডেণ্ট মই বিশেষ দেখা নাই কিছুমান আবুল তাবুল বকে আৰু তেওঁলোকে বহুধা বিভক্ত তেওঁলোকৰ প্ৰায় 5-6টা লবি আছে এই 5-6টা লবিৰ মাজত যথেষ্ট তেওঁলোকৰ ক্ষমতাৰ লৈ খোৱা কামোৰা আছে ক্ষমতা মানে ৰাজীৱ ভৱনৰ খোৱা কামোৰা মই এইটো শাসনৰ ক্ষম খোৱা কামোৰা কোৱা নাই তেওঁলোকে সেইটোতে বিজি হৈ থাকে আৰু এটা সুধিছোঁ এইবাৰ শীতকালীন অধিৱেশন পতাৰ মানে গম নাপাওঁ মই এইটো অসুবিধা নহ'ব জানো তেনেকৈ নহয় বস্তুবিলাক চাওক যি অসমত আজিৰ দিনত যিবিলাক সিদ্ধান্ত হয় ভালৰ কাৰণে হৈ থাকে মই নাজানো এইটো স্পীকাৰে হেৰি কৰে মইতো এতিয়া এইমাত্ৰ লখিমপুৰৰ পৰা আহি পাইছোঁ ভাল হ'ব আমি টিভিত চাম লাইভ টেলিকাষ্ট
আমি টিভিত চাম, লাইভ টেলিকাষ্ট। আপোনালোকে ড্ৰোন চোন লগাই দিব, ভাল হ'ব, কিমান মানুহ হয়, কেনেকৈ ৰাজপ্ৰণা ড্ৰোন লগাব। এনে তলৰ পৰা মানে কংগ্ৰেছৰ এটা এতিয়া নতুন আৰ্থিকি লৈছে, মই দেখিছোঁ এই যে চৰে চৰে তৰে চৰে পেটৰ পৰা ফটোত উঠায়, তলৰ পৰা কেমেৰামেনকেইটাক ট্ৰেইনিং দি থৈছে নিজৰ, তলৰ পৰা উঠালে মানে 200 মানুহ থাকিলে 2000 মান দেখি, এইটো নতুন ফৰ্মুলা। আপোনালোকে চেনেলবিলাকে অলপ ড্ৰোন চ্ৰোন লৈ যেতিয়া ওপৰৰ পৰা মাৰে তেতিয়া গম পাই যায় কিমান মানুহ আছে, তেনেকৈ লওঁ বুলি। এতিয়া মই সেইদিনাখন মিটিং কৰিছোঁ, আপোনালোকে দেখিছে, আমিতো সৰু মানুহ, মই আৰু প্ৰধান বৰুৱা ডাঙৰে আছিলে, কোনো ডাঙৰ লিডাৰো নাছিলে, 1500 মান মটৰচাইকেল হৈছিলে, 7000 মান মানুহ হৈছিলে, আৰু সেইটো মই ড্ৰোনে দি লৈছোঁ। এই পেটেদি যিটো কংগ্ৰেছৰ নতুন ফৰ্মুলা এটা হৈছে, পেটৰ সমানত কঁকালৰ সমানৰ পৰা কেমেৰাটো দি মাৰি দিয়ে, তেতিয়া পিছফালে এনেকুৱা লাগে যেন একদম লেয়াৰ অফ লেয়াৰ মানুহ আছে, নহয় তেনেকুৱা কথাটো। এইবাৰ কওকচোন ভূপেন বৰুৱা, একদম মিটিংবিলাক ড্ৰোন শ্বুট হ'লে আমি মই সহায় কৰি দিম বুলি কওঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দল।